নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দাস কৰ্ম জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নমিয়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত আপোনালোকৰ লগত জ্যোতিষৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে বাস্তুৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত ধন টকা পইচা আকৰ্ষণ কৰিব পৰা মানি ব্লকেজ শেষ কৰিব পৰা আপোনাৰ মানি এট্ৰেকশ্যন কৰিব পৰা এটা অত্যন্ত সহজ আৰু সৰল প্ৰয়োগৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ ইয়াক ল অফ এট্ৰেকশ্যনৰ মানি এট্ৰেকশ্যন টেকনিক বুলিও ক'ব পাৰি বন্ধুসকল মই আজি যিটো প্ৰয়োগ আপোনালোকে দিবলৈ আগবাঢ়িছোঁ এইটো এটা পৰীক্ষিত প্ৰয়োগ আপোনালোকে এই প্ৰয়োগটো মই কোৱা ধৰণে প্ৰয়োগ কৰিলে নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিবই বন্ধুসকল ইয়াৰ আগতেও মই আপোনালোকক মানি এট্ৰেকশ্যনৰ বিভিন্ন উপায় সম্পৰ্কে কৈছিলোঁ এঞ্জেল নাম্বাৰ সম্পৰ্কে কৈছিলোঁ চুইচৰ্দহৰ সম্পৰ্কে মন্ত্ৰৰ সম্পৰ্কে বা যন্ত্ৰৰ সম্পৰ্কে কৈছিলোঁ এই ভিডিঅ'সমূহ মোৰ চেনেলত আপোনালোকে বিচাৰিলে পাই যাব আজি মই আপোনালোকক এটা সহজ উপায় দিম যাৰ জৰিয়তে আপোনালোকে মানি এনাৰ্জীক আকৰ্ষিত কৰিব পাৰিব বন্ধুসকল আমি সকলোৱে বিচাৰোঁ যে আমাৰ হাতলৈ পৰ্যাপ্ত পৰিমাণৰ ধন আহক কিয়নো ধন টকা পইচা নহ'লে আমি মনৰ ইচ্ছাবিলাক আমি পূৰ্ণ কৰিব নোৱাৰোঁ পৰিয়াল ভালকৈ পোহপালন দিব নোৱাৰোঁ মনে বিচৰা বস্তু এটা কিনিব নোৱাৰোঁ গতিকে সকলোকে অৰ্থৰ আৱশ্যক কিন্তু কেতিয়াবা আমি বহু চেষ্টা কৰিও ধন উপাৰ্জন কৰিব নোৱাৰোঁ আমাৰ হাতত স্কিল থাকে কিন্তু আমি সেইমতে কাম নেপাওঁ বা আমাক কেতিয়াবা বহুত প্ৰয়োজন থাকে অৰ্থৰ আমি বিচাৰোঁ যে যিকোনো উপায়েৰে মোৰ হাতলৈ ইমানটো এমাউণ্টৰ পইচা আহক লাগে কোনোবা ধাৰালৈ দিয়ক বা সেই এমাউণ্টৰ পইচা পইচা যাতে আমি লাভ কৰিব পৰা কোনোবা এটা আমি বিজনেছ দিলেই আমি লাভ কৰোঁ তেনেধৰণৰ আমাৰ এটা ইচ্ছা থাকে সেই ইচ্ছাটো পূৰ্ণ কৰাৰ ক্ষেত্ৰত মানি ব্লকেজ খতম কৰাৰ ক্ষেত্ৰত ধন টকা পইচা আহৰণৰ কাৰণে আমি এই প্ৰয়োগটো কৰিব পাৰোঁ বন্ধুসকল একেবাৰে এটা সৰু প্ৰয়োগ ইয়াত এক টকা পইচা আপোনালোকৰ খৰচ কৰিবলগীয়া নাই কি কৰিব লাগে ভালকৈ শুনি লওক আপোনালোকে এখন তেজপাত ল'ব তেজপাত সকলোৱে চিনি পায় যাক ইংৰাজীত কোৱা হয় বে লিভ এখন ভাল তেজপাত ল'ব য'ত কোনো ধৰণৰ ফটা চিটা বা ছিদ্ৰ নাথাকে তেনেকুৱা ধৰণৰ এখন তেজপাত লৈ ল'ব এটা আপোনালোকে মাৰ্কাৰ পেনে লৈ ল'ব নীলা ৰঙৰ এটা মাৰ্কাৰ পেন লৈ ল'লে আপোনালোকৰ সুবিধা হ'ব নীলা ৰঙৰ এটা মাৰ্কাৰ পেন আপোনালোকে লৈ ল'ব লৈ আপোনাৰ যিমান টকাৰ প্ৰয়োজন আছে ধৰি লওক আপোনাক এটা সীমিত পৰিমাণৰ ৰাখিব বৰ বেছিকৈ আপোনালোকে নাৰাখিব যিমানটো আপোনাৰ প্ৰয়োজন ধৰি লওক আপোনাৰ এক লাখ টকাৰ প্ৰয়োজন আছে পাঁচ লাখ টকাৰ প্ৰয়োজন আছে সেই প্ৰয়োজনটো আপোনালোকে যিটো এমাউণ্ট ধৰি লওক এক লাখ টকাৰ এমাউণ্ট এটা আপোনাৰ প্ৰয়োজন আছে আপোনালোকে সেই তেজপাতখনক ব্লু পেন হোৱাইট লিখিব এক লাখ ওৱান লাখ লিখিব লিখি লৈ সেই তেজপাত খেলা আপোনালোকে কোনোবা এটা প্লেটত ৰাখি ল'ব প্লেটত ৰাখি মনে মনে নিজৰ ইচ্ছাটোৰ কথা ইউনিভাৰ্চক ক'ব যে মই সেই উপায়টো কৰিবলৈ লৈছোঁ যাতে মই ইমানটো এমাউণ্টৰ পইচা ইমান দিনৰ ভিতৰত বা একমাহৰ ভিতৰত বা পোন্ধৰ দিনৰ ভিতৰত যাতে মোৰ হাতলৈ আহে সেই কথা মনে মনে ভাবি আপোনালোকে জুই চলাৰ সহায়ত বা আপোনালোকে ম' মেডাল জ্বলাই লৈ সেই তেজপাত খেলা জ্বলাই দিব জ্বলোৱাৰ পিছত তাৰ যিখিনি ছাই থাকিব আপোনালোকে কালেক্ট কৰি ল'ব ছাইখিনি য'ত ত'ত পৰিবলৈ নিদিব ছাইখিনি কোনোবা এখন প্লেটত আপোনালোকে ৰাখি ল'ব আৰু সেই ছাইখিনি নি আপোনাৰ ঘৰত যদি কিবা গছ লগাই থোৱা আছে টাবত তেনেকুৱা টাবত লগোৱা গছৰ গুৰিত দি দিব বা যদি আপোনাৰ ঘৰত টাবত লগোৱা গছ নাই অন্যান্য গছটো নিশ্চয় আছে সেই তেনেকুৱা গছৰ গুৰিত আপোনালোকে সেই ছাইখিনি পেলাই দিব অৰ্থাৎ ইউনিভাৰ্চক আপুনি অৰ্পণ কৰি দিব আপোনাৰ ইচ্ছাটো বন্ধুসকল কিন্তু এই প্ৰয়োগটো সহজ হ'লেও কিন্তু এই প্ৰয়োগটো আমি যেতিয়া তেতিয়া কৰিব নোৱাৰোঁ এই প্ৰয়োগটো কৰা এটা নিৰ্দিষ্ট সময় আছে এই প্ৰয়োগটো আমি কৰিব লাগিব ব্ৰহ্ম মুহূৰ্ত অৰ্থাৎ ৰাতিপুৱা তিনিটা পোন্ধৰৰ পৰা চাৰিটাৰ ভিতৰত যিটো সময় তাক কোৱা হয় ব্ৰহ্ম মুহূৰ্ত অৰ্থাৎ তিনিটা পোন্ধৰৰ পৰা চাৰিটা বজাৰ ভিতৰত যিটো সময় সেই সময়টোক কোৱা হয় ব্ৰহ্ম মুহূৰ্ত সেই সময়ছোৱাতে আমি এই প্ৰয়োগটো কৰিব লাগিব কণ্টিনিউ এই প্ৰয়োগটোক আপোনালোকে এঘাৰ দিন ফ'ল' কৰিব ইয়াত মহিলাসকলৰ মাহেকীয়া সময়ছোৱাতো আপোনালোকে এই প্ৰয়োগটো কৰিব পাৰে ইয়াত কোনো ধৰণৰ বাধা বাধকতা নাই কেৱল আপোনালোকে তেজপাত খিলাত নীলা ৰঙৰ এটা মাৰ্কাৰ পেনৰ সহায়ত নিজে মনে বিচৰা এমাউণ্টটো লিখিব তাক মমবাতিৰ সহায়ত বা আপুনি কোনো যুঁজলাৰ কাঠিৰ সহায়ত জ্বলাই দিব জ্বলাই তাৰ ছাইখিনি কোনোবা এখন প্লেটত কালেক্ট কৰিব আৰু সেই ছাইখিনি কোনোবা গছৰ গুৰিত দি দিব আৰু এই প্ৰয়োগটোকে আপোনালোকে কণ্টিনিউ এঘাৰ দিন কৰিব আৰু প্ৰয়োগটো কৰাৰ সময় হৈছে ব্ৰহ্ম মুহূৰ্ত ৰাতিপুৱা তিনিটা পোন্ধৰৰ পৰা চাৰিটা বজাৰ ভিতৰত আপোনালোকে প্ৰয়োগটো কৰিব লাগিব কিন্তু আপোনালোকে প্ৰয়োগটো সম্পূৰ্ণ বিশ্বাস ৰাখি কৰিব লাগিব মনত আস্থা ৰাখি কৰিব লাগিব চাওঁচোন কি হয় এইদৰে যদি ভাবি আপোনালোকে প্ৰয়োগ কৰে তাৰ পৰা কিন্তু আপোনালোকৰ কোনো ধৰণৰ ফল লাভ নহ'ব কাৰণ আপোনালোকে ইউনিভাৰ্চক যদি নিজৰ ইচ্ছাৰ কথা ক'ব খুজিছে মেনিফেষ্টেশ্যন কৰিব খুজিছে আপোনাৰ এই টেকনিকবিলাকৰ ওপৰত সম্পূৰ্ণ বিশ্বাস ৰখাটো অত্যন্ত জৰুৰী কিন্তু এটা কথা ইয়াতে কৈ থওঁ যে আপোনালোকে সেই তেজপাতখিলাত আপোনাৰ যিমানটো পইচাৰ প্ৰয়োজন সিমানটো লিখিব এটা ভাবিব নোৱাৰা এমাউণ্ট আপোনালোকে কেতিয়াও লিখি নিদিব ধৰি লওক আপোনাৰ এক লাখ টকাৰ প্ৰয়োজন আছে আপুনি এক লাখ টকাই লিখিব আৰু মনে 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 প্ৰাৰ্থনা কৰিব ইউনিভাৰ্চৰ যে সেই ইউনিভাৰ্চ মোৰ এক মাহৰ ভিতৰত এক লাখ টকাৰ খুব প্ৰয়োজন আছে অনুগ্ৰহ কৰি মোৰ এই ইচ্ছাটো সোনকালে পূৰ্ণ কৰি দিয়ে মনে মনে সেই ইচ্ছাটো কৈ আপোনালোকে তেজপাত খিলা জ্বলাই দিব আৰু তাৰ চাইখিনি কোনোবা গছৰ গুৰিত দি দিব বা যদি টাবত আপোনাৰ ঘৰত কিবা ফুল লগাই থোৱা আছে তাৰ গুড়িটো আপুনি দি দিব পাৰে বন্ধুসকল এইটো একেবাৰে এটা চিম্পুল টেকনিক ল' অফ এট্ৰেকশ্যনৰ মানি এট্ৰেকশ্যনৰ এটা একেবাৰে চিম্পুল টেকনিক আপোনালোকে প্ৰয়োগ কৰি চাব পৰীক্ষিত প্ৰয়োগ আপোনালোকে কৰি চাব নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই মানি এট্ৰেকশ্যনৰ টেকনিকটো সম্পৰ্কে জানি ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ